Canopy Gazebo Tent হয় এইটো 10 by 10 feet হয় 10 by 10 ফুট ওকে এইটো আমি এতিয়া এনেকৈ খোলে টিপাল লগাই ল'ম ৰ তেনেকৈ ধৰ ওপৰলৈ পাৰ কৰি দে লাহে লাহে হা ফাটি যাব জেগাত বহাব লাগিব নেকি তেনেকৈ লগালোঁ ইয়াতে 10 by 10 feet গেজেবো হয় এইটো এছিয়ান পেচিফিক মাৰ্কেটিঙৰ পৰা পঠাইছিলে অ'কে অনলাইন শ্বপিং কৰিছিলোঁ এমাজনৰ পৰা এইটো এনেকুৱা ছেটিং কৰিলোঁ আৰু কেনেকৈ ইনষ্টল কৰি কেনেকৈ খোলে দেখাই আছোঁ কেনপি গেজেবো পাইছেনে লাগি যাব এইটো তেনেকুৱা কৰি অলপ তেনেকুৱা কৰি দে ইয়াত লগাই এই যে টেপটো আছে না টেপটো লগাই তেনেকুৱা এই কিনাৰ টেপ এটা আছে এনেকুৱা বগা টেপ এটা টেপটো টেপ হেৰি লগাই দে সেইটো ইয়াত জাষ্ট লগাই দিলে হ'ল এই ইয়াত ষ্টেণ্ডটোত আছে না এডাল লগালি হৈ গ'ল এতিয়া তেনেকৈ টানি দে সেইটো হৈ গৈছে নাই কৰ এতিয়া তই মাজত সোমাই দে এতিয়া মাজলৈ সোমাই ঠেলি দে এইটো এনেকৈ ঠেলি দে প্লিজ অ'কে বাছ নকৰিবি ৰ এতিয়া এনেকৈ এই যুঁজ বস্তু নাই ৰ পিছে এই দে এনেকৈ ধৰি বাছ হৈ যাব তাতে দে এতিয়া তাতে দে ইফালে লৈ যা এতিয়া অকণ ইফালে লৈ যা এনেকৈ ধৰ তাতে দে তাতে লৈ যাব হা হলত লৈ যা আৰু যা হ'ব ন এনেদৰেই গেজেবো টেণ্ট কেনপি যিটো টেণ্ট হয় 10 by 10 ফুট 10 by 10 এতিয়া আপুনি যিকোনো ধৰণৰ কাম কৰিব পাৰে ৰাস্তাৰ কিনাৰত বিজনেছ কৰা ষ্ট্ৰীট ফুড বা কাৰ পাৰ্কিং যিকোনো ধৰণৰ কাম কৰিবৰ কাৰণে ধৰণে ৰোড ছাইড বিজনেছ কৰিবৰ কাৰণে অকেজনেলি কিবা ব্যৱসায় কৰিবৰ কাৰণে বা ক'ৰবাত কিবা ফ্ৰণ্ট ভিউ ইয়াতে আমি আজি গৰম কাপোৰ অলপ হেৰি কৰিছোঁ গৰম কাপোৰ ব্লেংকেট আছে জাম্পাৰ আছে চুৱেটাৰ আছে ব্লেংকেটৰ কাভাৰ আছে তেনেকুৱা ধৰণৰ কিছুমান বস্তু আমি ইয়াতে বিক্ৰী কৰিবৰ কাৰণে আজি এয়া বৰ সুন্দৰ এটা বস্তু কেনপি গেজেবো টেণ্ট 10 by 10 ফিট এনেধৰণেৰে ইয়াতে যিকোনো জেগাত আপুনি কাপোৰ হেং কৰাব পাৰে হেংগাৰ লগাই চাইড স্ক্ৰীন দি পিনে ফ্ৰণ্ট চাইড অপেন ৰাখিব পাৰে ভিতৰ চাইডৰ পৰা হাইট এডজাষ্টমেণ্টৰ কাৰণে লক থাকে তো ইয়াতে পুছ কৰিব লাগে আৰু ইয়াতে হ'লবোৰ এইবোৰত এডজাষ্ট কৰিব পাৰে 3 ইঞ্চি ডিফাৰেণ্টত প্ৰত্যেকটো পষ্টতে এনেকুৱা ধৰণৰ মতে জাষ্ট পুছ কৰিব লাগে এনেধৰণে এনেকৈ পুছ কৰিবলৈ এইটো খুলি যাব অ'কে আকৌ ঠেলি কিনে ওপৰলৈ দিলে এইটো লক হৈ যাব এই লকবোৰ খুলিব লাগে
লকটো খুলিলোঁ যেনেদৰে খুলি গ'ল টিপিলোঁ Ah,